বান্দৰ হাৰাশাস্তি ভুগিছে অগণৰ লোকে বান্দৰৰ অতপালিত অতিষ্ঠ ফুলপাহী নগৰবাসী ভাৰাতীয়া কিন্নৰৰ লগত অহা বান্দৰে লগাইছে খেলিমেলি পুৰুষ দেখিলে পলায়ন মহিলাক পালেই কৰে আক্ৰমণ বিগত 15 দিন ধৰি মহানগৰীৰ জালুকবাৰী ফুলপাহী নগৰত এইটো বান্দৰে চলাইছে তাণ্ডৱ বান্দৰৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ইগৰাকীৰ পাছত আনগৰাকী মহিলা পুৱাই বান্দৰৰ আচুৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'ল এইগৰাকী মহিলা বহি আছিলোঁ ঝাৰু মাৰি আছিলোঁ বান্দৰে এটা কামৰি গোটেই তেজ ওলাই দিছে বেজি লৈছোঁ পাকৰাই খেলাই দিছে তাৰপিছতে আৰু সিদিনাখনে মই ৰাস্তাত কাপোৰ মেলিব গ'লোঁ যোৱাৰ পিছত বান্দৰটো আছিলে গছত উঠি তাৰপিছত তাৰ পৰা আহি কেনে এনেকৈ মিক্সিত খামচা মাৰি ধৰি কেনে হাতত কামুৰাইছে এইবাৰ শুনক ক'ৰ পৰা কেনেকৈ আহিল আতংকৰ আন এক নাম হৈ পৰা এইটো বান্দৰ তেওঁলোকৰ ভাড়া ৰুম লৈ ল'লে লোৱাৰ পিছতে বান্দৰটো তাইৰ লগতে আহিলে তাৰপিছত অহাৰ পিছত মানে বান্দৰটো এনেকুৱা কৰে মানে ৰুমৰ পৰা ওলাই আহিলে মানুহ খেদে কামুৰিব কিছুদিন পূৰ্বে বন বিভাগৰ লোক ফুলপাহী নগৰত উপস্থিত হৈছিল যদিও সক্ষম নহ'ল বান্দৰটো ধৰিবলৈ এতিয়া লক্ষণীয় হ'ব বাঘ হাতী ধৰিবলৈ ঘূৰি ফুৰা বন বিভাগ কেতিয়ালৈ ধৰিব বান্দৰটো আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এটা বান্দৰ হাৰাশাস্তি ভুগিছে অগণৰ লোকে বান্দৰৰ অতপালিত অতিষ্ঠ ফুলপাহী নগৰবাসী ভাৰাতীয়া কিন্নৰৰ লগত অহা বান্দৰে লগাইছে খেলিমেলি পুৰুষ দেখিলে পলায়ন মহিলাক পালেই কৰে আক্ৰমণ বিগত 15 দিন ধৰি মহানগৰীৰ জালুকবাৰী ফুলপাহী নগৰত এইটো বান্দৰে চলাইছে তাণ্ডৱ বান্দৰৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ইগৰাকীৰ পাছত আনগৰাকী মহিলা পুৱাই বান্দৰৰ আচুৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'ল এইগৰাকী মহিলা বহি আছিলোঁ ঝাৰু মাৰি আছিলোঁ বান্দৰে এটা কামৰি গোটেই তেজ ওলাই দিছে বেজি লৈছোঁ পাকৰাই খেলাই দিছে তাৰপিছতে আৰু সিদিনাখনে মই ৰাস্তাত কাপোৰ মেলিব গ'লোঁ যোৱাৰ পিছত বান্দৰটো আছিলে গছত উঠি তাৰপিছত তাৰ পৰা আহি কেনে এনেকৈ মিক্সিত খামচা মাৰি ধৰি কেনে হাতত কামুৰাইছে এইবাৰ শুনক ক'ৰ পৰা কেনেকৈ আহিল আতংকৰ আন এক নাম হৈ পৰা এইটো বান্দৰ তেওঁলোকৰ ভাড়া ৰুম লৈ ল'লে লোৱাৰ পিছতে বান্দৰটো তাইৰ লগতে আহিলে তাৰপিছত অহাৰ পিছত মানে বান্দৰটো এনেকুৱা কৰে মানে ৰুমৰ পৰা ওলাই আহিলে মানুহ খেদে কামুৰিব কিছুদিন পূৰ্বে বন বিভাগৰ লোক ফুলপাহী নগৰত উপস্থিত হৈছিল যদিও সক্ষম নহ'ল বান্দৰটো ধৰিবলৈ এতিয়া লক্ষণীয় হ'ব বাঘ হাতী ধৰিবলৈ ঘূৰি ফুৰা বন বিভাগ কেতিয়ালৈ ধৰিব বান্দৰটো আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট